নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল বিকাশ এডুকেশ্যন চেনেল সকলোকে আকৌ আপোনাৰ স্বাগতম জনাইছোঁ আজি এইটো ভিডিঅ'তে আলোচনা কৰিম অসম জাতীয় বিদ্যালয় ক্লাছ এইটৰ হিন্দীৰ পাৰ্ট নং চাৰি উহি মনুষ্য হাই ইয়াৰ আজি প্ৰশ্নোত্তৰখিনি আলোচনা কৰিম তেনেহ'লে ভিডিঅ'টো স্ক্ৰীপ নকৰাকৈ শেষলৈকে চাই থাকক ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ থওঁ যে যিসকলে ইয়াৰ আগৰ পাৰ্ট ওৱানৰ ভিডিঅ'খিনি চোৱা নাই অৰ্থাৎ একৰ পৰা দুই নম্বৰৰ প্ৰশ্নখিনি চোৱা নাই ভিডিঅ' লিংক ডিছক্ৰিপশ্যন দি আছে তাতে আপোনালোকে গৈ চাব পাৰিব আজি এইটোৰ ভিতৰত আলোচনা কৰিম তিনি নম্বৰ প্ৰশ্নৰ পৰা তিনি নম্বৰ প্ৰশ্নখিনি কৈছে ত্ৰিছ চল্লিছ শব্দ মই উত্তৰ লিখোঁ আমাক ত্ৰিছটা চল্লিছটা শব্দৰ ভিতৰত আমাক উত্তৰখিনি লিখিব দিছে ইয়াৰ প্ৰথম ক নম্বৰটো দি আছে যে আমাৰ মৈথিলৰণ গুপ্তজী ক ৰাষ্ট্ৰ কবি কিয় কহা যাতা হাই ইয়াৰ এন্সাৰটো লিখিব লাগিব এনেকৈ যে সামাজিক কৰি নীতি কে নিকাৰণ ক ও ৰাষ্ট্ৰ জাগৰণ কি ভূমিকা মানতে থে বিশ্ব বন্ধুত্ব ঐত্য দ্বাৰা সমাজ সুধাৰ অস্থিৰতা আৰু পিণ্ডিত অপেক্ষিত নাৰীকে প্ৰতি বঢ়ে সহানুভূতিশীল হনেকে কাৰণ উন্নে ৰাষ্ট্ৰকবি মনাজাতা হে এনেকৈ এইখিনি লিখিলে সজাগতা পিছত স নম্বৰটো গৈছে যোৱাৰ পিছত পিণ্ডিত ওর অপেক্ষিত নারীকে প্রতিকুপ্তী কা বিচার ক্যাসা থা ইয়ার উত্তর লিখে রাখবে এনেকে যে পিণ্ডিত ওর অপেক্ষিত নারীকে প্রতিকুপ্তী কা বিচার সহানুভূতিশীল থা এইসব কচয় উ রচনা সকট হতা উনকে প্রমুখ রচনামে উর্মিলা যশোধরা চৌরধ্রী শকুন্তলা ঔৰ চিত প্ৰতিকে দৃষ্টি কণ স্পষ্টকৰা হয় এনেকৈ বাইখিনি লিখিলে হৈ যাব ক'ৰ নম্বৰ প্ৰশ্নটো কৈছে ইয়াৰ পিছত গুপ্তজী কে কাব্য কি বিশেষতা কা উল্লেখ কৰক ইয়াৰ উত্তৰটো লিখিব লাগিব এনেকৈ যে সংক্ষেপমে গুপ্তজী কা কাব্য ৰাষ্ট্ৰীয়তা বিশ্ব বন্ধুত্ব অস্য়ুতাৰ সমাজ সুধাৰ আস্ত্ৰিকতা আদি গুণছে পূৰ্ণ হাই ছাকেত গুপ্তজীৰ দ্বাৰা ৰচিত মহাকাব্য সাই ইচ্কে ৱালা যশধৰা জয়দ্ৰৱ কাব্য অল কৰ্বলা পজপতী কিষাণ শকুন্তলা আদি প্ৰচিদ্ধ ৰচনাই হে এনেকৈ বা এইখিনি দেখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে যাৰ পিছত খণ্ডটো দি আছে যে আপ্নেলীয়ে জিন অভিপ্ৰায় ইয়াৰ উত্তৰটো লিখিব লাগিবই এনেকৈ যে কবি কওঁতে হে কি আপ্নেলিয়ে জীনা কোচ জীনা হোৱা আপ্নালিয়ে ত মাত্ৰ পশু সি জীতেহে আপ্নেলিয়ে জিনে কা অৰ্থ হায় কি হম পশুপ্তকে প্ৰাপ্ত হে হে এনেকৈ লিখিলে বাইকী লিখিলে হৈ যাব তাৰপিছত ওম নম্বৰ প্ৰশ্নটো কৈছে ইয়াৰ পিছত পশু ঔৰ মনুষ্যমে কিয় অন্তৰ হায় ইয়াৰ উত্তৰটো লিখিব লাগিব এনেকৈ যে পশু ঔৰ মনুষ্যমে ইয় অন্তৰ হয় কি পশু পশু সৎ হয় ঔৰ মনুষ্য মনুষ্য পশু মাত্ৰ আপোনকৈ কাম কৰ্তা হয় পৰ মনুষ্য আপনেৱালা দোচৰকে লিভি কোচ কৰ্ণেকা সৌভাগ্য পাতা হয় এনেকৈ লিখিলে হৈ যাব তাৰপিছত প্ৰথম চৰমটো দিয়াচ ইয়াৰ পিছত সমাজমে কেইছে ব্যক্তি কা আদৰ হতা হয় ইয়ার উত্তর তো লিখে গো একে যে সমাজ মে মেয়ে ব্যক্তি বিশেষ কা আদর হতা য নিঃস্বার্থ ভাব সে অনে কানেক কষ্ট সহতে হুয়ে সামাজিক কার্য আপনার কমস করবা সে সমাজ মে উজনীয় স যাতে হে এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত চাৰি নম্বৰখিনি দি আছে ইয়াৰ পিছত প্ৰশ্নখিনি যে একশ শব্দকে ভিতৰ উত্তৰ লিখ আমাক এশটা শব্দৰ ভিতৰত উত্তৰটো লিখিব দিছে ইয়াৰ প্ৰথম ক নম্বৰটো দি আছে যে ৰতিদেৱ দধিচি চি বি অ'ৰ কৰ্ণ কি দানবীৰতা কা বৰ্ণন কৰ ইয়াৰ উত্তৰটো লিখিব লাগিব এনেকৈ যে সমাৰে দেশ ভাৰতবৰ্ষ মে দানবীরতা কি অনেক উদাহরণ মিলতা হ্যাঁ উমে রতিব দি শিবি ওর করণ নাম অতি প্রসিদ্ধ হুদা সে ব্যাকুল রতিদেব কুশ খানে ক মিল ও খানা কই দিনে বাদ মিল থা প্রাণ থা উচি সময় ৰতিদেৱ কি পৰীক্ষা লগৱান আগ ৰদেৱনে স্বৰ্ণ ভজন দে দিয়া ঐশা দানি কপত প্ৰমাণ তোধিশী কণ নহাসুৰ সংগ্ৰাম মই অচুৰ ভিত্ৰাসু থা उसे मरने के लिए इंद्र को द्वधिषी मुनि की अस्थि चाहिए थी इंद्र द्वधिषी मुनि से प्रार्थना करके अपनी समस्या बताई द्वधिषी मुनि ने वो हिसोक अपना अस्थि देने को तैयार तो हो गए योग लगाए और आपने প্রাণ সর দিয়া তপ অস্থি অস্থিলেকর বজ্রকা নির্মাণ কিয়া ওর ভিক্ষাসুর নিধন হওয়া রাজা শিবি তো আপনে শরীর কি মাস হি দান মে দে দিয়ে থে কর্ণ আপনা কবচ দে দিয়া থা এনেক বাইখ লিখে হয়ে যাবে তারপর শ নম্বর দিয়ে আছে যে ইয়ার পিছর তো নম্বর প্রশ্ন দিয়া আছে যে যোচৰে কেলিয়ে মৰতা হাই ও অমৰ হাই প্ৰস্তুত কবিতাকে আধাৰপৰ স্পষ্ট কৰ ইয়াৰ উত্তৰটো এনেকৈ লিখিব লাগিব যে মৃত্যু তপসিদ্ধ হাই উচে আনা সি হাই বিচাৰ কৰ কি অগৰ মৃত্যু নস্তিক আভি যায় তৰ্নেহি চাহিয়ে মৰ এৰ কি সৰব তুমে জান চকে মতল হে কি কৰ্ম কৰেচে দূচৰ কা অপকাৰ হতা হে নিসাৰ্থ ভাৱে কষ্ট যিৱন ত্যাগত হে ওৱ মীৱন উৎৰ্গ करने वाले का सर शक्ति भी बखान करती है और हमारी थरा भी कृथ हो जाती है रंतीदेव अपना थाल देकर तो द्वदीषी अपना अस्थि देकर शिवि अपने शरीर का मांस देकर और कर्ण अपना शरीर सम কবচ দে ঘৰ অমৰ স কয় থে এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত পাঁচ নম্বৰখিনি দি আছে যাৰ পিছৰখিনি স্বপ্ৰচং ব্যাখ্যা কৰ ইয়াৰে প্ৰথমটো আমাৰ দি আছে যে বিচাৰ ল কি দেশ দি আছে তাৰপিছত জিয়া ন আপ কে লিয়ে ইয়াৰ উত্তৰটো লিখিব ল'ব এনেকৈ যে উত্তৰত প্ৰথমে সন্দৰ্ভত লিখিব লাগিব যে প্ৰস্তুত পক্নিয়া সমাৰি হিন্দী পাঠ্য প্ৰস্তুত আও হিন্দী শিখ চৌথে ফাকে অন্তৰ্গত মৈথিলৰণ গুপ্ত যি দ্বাৰা ৰচিত কবিতা উহি মনুষ্য হাই লিয়া গোৱা হায় তাৰপিছত লিখিব লাগিব যে প্ৰসংগ লিখিব লাগিব যে ইহা কবিতা কহনা হয় কি মনুষ্য মননশীল হায় ইছলিয়ে মৃত্যুছে ন দৰ্কে জীতে যি কোচ এচা কাম কৰকে মৰ যিছে সমাজ কা কোচ ফলা হকে তাৰপিছত ব্যাখ্যা লিখিব লাগিব যে কবি হৰ এক মনুষ্যক সম্বন্ধিত কৰ্তে হে কি তুম মন মাত চল কি অগৰ তোমাৰ মৃত্যু সাতি হয় তোচ মৃত্যুসে ডৰ নহ কনুষ্য মৰণশীল হয় মৰনা প্ৰকাৰ মৰ তাকে বাট চে চব তুমাৰে দক অগৰ এছি আৃত্যু নাই তীনা ঔৰ মৰনা ব্যৰ্থ হয় অত কবা হি ব্যক্তি কভি নহা হয় যি জিটা হে ৱি মৰ কৰ অমৰ হ যাতা হাই এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত শেষৰ খ নম্বৰটো দি আছে ইয়াৰ পিছতো উচি উদাৰ কি ক কথা তাৰপিছত দেশ দি আছে যে সমস্ত সৃষ্টি পুজতি ইয়াৰ উত্তৰটো লিখিব লাগিব এনেকৈ যে চন্দৰ্ভৰ লিখিব লাগিব যে প্ৰস্তুত প্ৰক্ৰিয়া সমাৰী হিন্দী পাঠ্য পুস্তক আ হিন্দী শিখ চৌথা ভাগকে অন্তৰ্গত মৈথিলী চৰ চৰণ গুপ্তজী দ্বাৰা ৰচিত কবিতা অহি মনুষ্য হয় চে লিয়া গৈ প্ৰসংগ লিখিব লাগিব যে ইহা ওচ উদাৰ ব্যক্তিকে বাৰমে বাট কঢ়ি গৈ হয় যিছে স্বৰশক্তি তথা সমস্ত সংসাৰ বষানতি তথা পুঁজি হয় তাৰপিছত লিখিব লাগিব যে বাখ্যা লিখিব লাগিব যে ইন প্ৰকৃতিকে জড়িয় কবিতা কৰ্ণা হয় কি য' ব্যক্তি दूसरे के लिए जीना और मरना है जिसके लिए कोई अपना पोराया नहीं होता ऐसे हृदयवान व्यक्ति उदरवाती होते हैं ऐसे उधर व्यक्ति के उधर गुणों का गुणगान सरशक्ति भी करती है धरती भी सदैव उसकी आभारी रहती है कि উষ্ণে ইছ ধীৰ পৰ জন্ম লিয়া কবি কী এছে উদাৰ ব্যক্তি কে হমেশা ছাৰ ঔৰ গুজতি ৰতি হায় তথা সমস্ত সংসাৰ উচ উদাৰ ব্যক্তি কি পূজাকৰ্তা হায় এনেকৈ বাইখিনিখিলে হৈ যাব আজিলৈ মানে ধন্যবাদ